অভিযান অব্যাহত আছে থাইল্যান্ডৰ থাম লুয়াং কেভত। গুহাটোত আবদ্ধ হৈ থকা 12 কিশোৰ ফুটবলাৰৰ 5জনক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। আন 7জনক উদ্ধাৰ কৰিবলৈ গৈ সমস্যাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল, কাৰণ বতৰে বিধি পথালি দিছে। যিখন পাহাৰত এই গুহাটো অৱস্থিত সেই পাহাৰখনৰ ওপৰত ঘনীভূত হৈছে মেঘ। মেঘ জমা হোৱাৰ লগে লগেই স্বাভাৱিকতে বাঢ়িছে বিপদৰ আশংকা, কাৰণ বৰষুণ দিলেই বন্ধ হৈ যাব পাৰে উদ্ধাৰ অভিযান। বৰষুণৰ বাবে উদ্ধাৰ অভিযান চলোৱাটো সম্ভৱপৰ হৈ উঠিব। থাম লুয়াং গুহাৰ দৈৰ্ঘ্য প্ৰায় 10 কিলোমিটাৰ। গুহাটো য'ত শেষ হৈছে সেই ঠাইতে আবদ্ধ হৈ আছে কিশোৰ ফুটবলাৰৰ দলটো। তাৰ পৰা কিছু দূৰ খোজকাঢ়ি অহাৰ পিছতেই পানীৰে ভৰি আছে গুহাটোৰ পথ। 4 কিলোমিটাৰ পথ সাঁতুৰি আহিলেহে পাবহি গুহাটোৰ মুখ। কিন্তু সাঁতোৰাটো বাদেই দিয়ক, এই 4 কিলোমিটাৰ পথ খোজকাঢ়িবলৈও সক্ষম নহ'ব পাৰে কিশোৰকেইজন, কাৰণ বিগত 15 দিন ধৰি আবদ্ধ হৈ থকাৰ ফলত কিশোৰকেইটিৰ শক্তি ত্ৰুটি আহিছে, তেনেই দুৰ্বল হৈ পৰিছে কিশোৰকেইটি। কিশোৰ ফুটবলাৰৰ দলটো আবদ্ধ হৈ আছে ভূগৰ্ভৰ 800 মিটাৰ তলত। মাটিৰ ইমান তলত কোনো চেঞ্চৰেই কাম নকৰে। ওপৰৰ পৰা গাঁত খান্দিবলৈও কোনো উপায় নাই, কাৰণ ওপৰৰ পৰা গাঁত খান্দিবলৈ হ'লে প্ৰথমতে নিশ্চিত কৰিব লাগিব শিশুকেইটি আবদ্ধ হৈ থকা স্থানডোখৰ, যি সম্ভৱ হৈ উঠা নাই উদ্ধাৰকাৰী দলৰ বাবে। আবদ্ধ কিশোৰকেইটিৰ বাবে ইতিমধ্যে আৰম্ভ হৈছে পূজা অৰ্চনা। উদ্ধাৰকাৰী দলক সহায় কৰিবলৈ স্বতঃস্ফূৰ্তকৈ ওলাই আহিছে থাইলেণ্ডৰ জনতা। কোনোৱে উদ্ধাৰকাৰী দলটোক আহাৰ ৰান্ধি দিছে, কোনোৱে নাচ গানেৰে আমোদ দিছে। মুঠতে আবদ্ধ কিশোৰকেইটিক জীৱন্তে উদ্ধাৰ কৰিব লাগে। উদ্ধাৰ অভিযান আৰম্ভ হোৱাৰ দিনৰে পৰা পাম্পৰ জৰিয়তে গুহাৰ ভিতৰৰ পৰা পানীখিনি উলিয়াই দিয়াৰ চেষ্টা চলাই থকা হৈছে, কিন্তু সেই চেষ্টা এতিয়ালৈকে সফল হোৱা নাই। ইফালে দিন যোৱাৰ লগে লগে গুহাৰ ভিতৰৰ পৰিৱেশ বিষাক্ত হৈ পৰিব পাৰে বুলি শংকা জন্মিছে বহুতৰে মনত। সেয়া নুই কৰা নাই বিশেষজ্ঞসকলেও। গুহাটোৰ ভিতৰৰ হাৱা পানী বিষাক্ত হ'লে আবদ্ধ কিশোৰকেইটিক জীৱন্তে উদ্ধাৰ কৰাটো সম্ভৱ হৈ নুঠিব। কাজেই এতিয়া জীৱন মৰণৰ মাজত ওলমি আছে গুহাত আবদ্ধ চেমনীয়া ফুটবলাৰৰ দলটোৰ জীৱন। নিউজ ডেস্ক, DY365।